তিতা বৰৰ বান্দৰ চলিয়াত উত্তেজনা, ডাইনী সন্দেহত আক্ৰমণ, মহিলা ৰোগীৰ মৃত্যুৰ বাবে জগৰীয়া কৰি আক্ৰমণ, অন্ধবিশ্বাসৰ কৰাল গ্ৰাসত পৰি তিতাবৰত একাংশ লোকৰ আক্ৰমণৰ বলি হ'ল দুগৰাকী মহিলা। তিতাবৰৰ বান্দৰ চলিয়াৰ চাহ বাগিচা অধ্যুষিত অঞ্চলটোত ক্ৰমাগতভাৱে তিনিজনকৈ ৰোগীৰ মৃত্যুৰ বাবে মহিলা দুগৰাকীক জগৰীয়া কৰি আক্ৰমণ কৰিলে গঞাই। সকলোৰে অভিযোগ, গাঁৱৰ ৰাইজক তন্ত্ৰ মন্ত্ৰৰে হত্যা কৰিছে মহিলাই। চিকিৎসকৰ ওচৰ চাপিও সুফল নাপালে ৰোগীৰ আত্মীয়। কিহৰ কাৰণে মানে ডাক্তৰে একো বেমাৰে পোৱা নাই, তাৰপিছত সেই মানুহজনীয়ে নিজে কবুল খাইছে যে ময়ে এইবোৰ কাম কৰি আছোঁ, আমি শ্মশান কালী মাক মাৰোঁ মানুহ, আমিয়ে এইকেইটা কৰোঁ বুলি, দান কৰোঁ বুলি। একাংশ লোকৰ অভিযোগ, বাগিচাখনৰ এই মহিলা দুগৰাকীয়ে তন্ত্ৰ মন্ত্ৰৰে বাগিচাৰ বাসিন্দাক হত্যা কৰিছে, কাৰণ মহিলাৰ ঘৰত উত্তেজিত লোকে উদ্ধাৰ কৰিছে জন্তুৰ হাড়। বাগিচাখনৰ দুৰ্গা পানীকাৰ, মাথলা মৰা, ধনীৰাম কৰ্মকাৰ নামৰ তিনিজনকৈ লোকৰ মৃত্যু হোৱাৰ পিছতেই উত্তেজিত হৈ মহিলা দুগৰাকীক আক্ৰমণ কৰে সকলোৱে। শিকাৰ পৰা আমি তাহাঁতক সন্দেহ কৰোঁ, আৰু সেই সন্দেহত আমাৰ কাজিয়া হৈ গৈছে আগতে বহুত, এতিয়া আমি সেইটো সন্দেহে আছোঁ। আজি যেনেকৈ এই দুটা হাতী পাইছে, হি কৰিছে, পূজা কৰিছে, আমাৰ তিনিটা মানুহ মৰিছে, আমি এতিয়া সন্দেহ পাতিছোঁ। ডাইনীৰ সন্দেহত মহিলাক আক্ৰমণৰ খবৰ পাই উপস্থিত হোৱা আৰক্ষীয়ে উত্তেজিত লোকৰ হাতৰ পৰা উদ্ধাৰ কৰি আনিলে মহিলা দুগৰাকী। ইয়াৰ পিছতেই অধিক উত্তপ্ত হ'ল পৰিৱেশ, অন্ধবিশ্বাসৰ কবলত পৰা লোকে ঘেৰা কৰিলে থানা চৌহদ। আৰক্ষীৰ মন্তব্য, দীৰ্ঘদিনৰ পৰা জ্বৰত আক্ৰান্ত তিনিজনকৈ ব্যক্তিক চিকিৎসালয়লৈ নিয়া নাছিল পৰিয়ালে, কিন্তু অন্ধবিশ্বাসৰ গ্ৰাসত পৰা বাগিচাৰ জনসাধাৰণে চিকিৎসকৰ কাষ চপাৰ বিপৰীতে ডাইনীৰ সন্দেহত আক্ৰমণ কৰিলে মহিলা দুগৰাকী। যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট।